Welcome everyone. আজি তোমালোকলৈ মই লৈ আনিছোঁ আৰু এটা নতুন প্ৰেক্টিকেল এক্সেল ইউজ কৰি আমি কেনেকৈ ডেট অফ বাৰ্থ উলিয়াব পাৰোঁ মই আজি এই ভিডিঅ'টোত কৰি দেখুৱাম ঠিক আছে তাৰ কাৰণে আমি কি ফৰ্মুলা ইউজ কৰিব লাগিব মই ইয়াত লিখি দিছোঁ মই এখন টেবুল শ্বীট বনাই দিছোঁ এক্সেল ডাটা শ্বীট ইয়াত লিখা আছে কিছুমান ষ্টুডেণ্টৰ নেম ডেট অফ বাৰ্থ এটা কেনেকৈ ডে মান্থ ইয়াৰ আমি এনেকৈ উলিয়াব পাৰোঁ ঠিক আছে আমাৰ জন্ম হোৱাৰ পৰা আজিৰ দিনটোলৈ কিমান দিন হৈছে বা মাহ হৈছে বা ইয়াৰ হৈছে সেইটো উলিয়াবলৈ আমি কেনেকৈ ইউজ কৰিম ঠিক আছে ফাৰ্ষ্ট আমি ডেট চেলটোতে মই ক্লিক কৰি দেখুৱাম ডেট ক্লিক কৰিলোঁ সদায় আমি ডেট অফ বাৰ্থ উলিয়াবলৈ আমি ডেটেড ইফ ফৰ্মুলাটো ইউজ কৰোঁ মনত ৰাখিবা ডেটৰ কাৰণে আমি ডেটেড ইফ ঠিক আছে ফাৰ্ষ্ট লিখিম ইকুৱেল লিখি আমি ডেটেড ইফ লিখিম ডেটেড ইফ লিখিলোঁ তাৰপিছত ব্ৰেকেট দিলোঁ হ'ল ব্ৰেকেট দিয়াৰ পিছত আমি কি কৰিব লাগিব য'ত আমাৰ ডেট অফ বাৰ্থটো চেলটো মেনশ্যন কৰা আছে সেইটো আমি চিলেক্ট কৰিম চিলেক্ট কৰিলোঁ হ'ল তাৰপিছত আমি কমা লিখিলোঁ কমা লিখি আমি কি কৰিম যেহেতু আজিৰ দিনটোলৈকে আমাৰ ডেট অফ বাৰ্থটো উলিয়াব লাগে সেইকাৰণে আমি টুডে লিখি দিম টুডে লিখিলোঁ টুডে লিখাৰ পিছত কি কৰিম আমি ব্ৰেকেট অ'পেন কৰি ব্ৰেকেট আকৌ ক্ল'জ কৰি দিম যেহেতু আমি কোনো ৰেঞ্জ দিলোঁ আমি আজিৰ দিনটোহে লাগে সেইকাৰণে আমি ৰেঞ্জটো ক্ল'জ কৰি দিম হ'ল তাৰপিছত আমি কমা দিম তাৰপিছত ইনভাৰ্টেড কমা দিম ইয়াত আমি স্পেচিয়েলি লিখিব লাগিব আমাৰ যিহেতু ডে উলিয়াব লাগিছে আমাৰ কিমান দিন হৈছে সেইকাৰণে ডেৰ আমি শ্বৰ্টকাটটো ডে লিখিম ডে লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰিলোঁ ইনভাৰ্টেড কমা ক্ল'জ কৰি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক এণ্টাৰ প্ৰেছ কৰিলে ৰিজাল্ট ওলাই গ'ল মনত ৰাখিবা ডেৰ কাৰণে সদায় আমি ডেৰ পৰা শ্বৰ্টকাট ডিটো ইউজ কৰোঁ ঠিক আছে ঠিক চেম মান্থৰ কাৰণে আমি কি কৰিম মান্থৰ কাৰণে একেটা ফৰ্মুলাই আমি ইউজ কৰিম ইকুৱেল দিম ডেটেড ইফ আৰু ডেটেড ইফটো সদায় একেলগে লিখিম ডেটেড ইফ লিখিলোঁ তাৰপিছত ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত মই আকৌ ডেট অফ বাৰ্থটো চিলেক্ট কৰিলোঁ কমা লিখি টুডে লিখিম টুডে লিখিলোঁ তাৰপিছত নেক্সট কি কৰিম ব্ৰেকেট অ'পেন কৰি ব্ৰেকেটটো ক্ল'জ কৰিলোঁ যিহেতু মই ৰেঞ্জ দিলোঁ সেইকাৰণে আমি ব্ৰেকেটটো লগালগ ক্ল'জ কৰিলোঁ তাৰপিছত কমা দিম কমা দি ইনভাৰ্টেড কমা দিলোঁ ইনভাৰ্টেড কমা লিখি আগতে আমি ডেৰ কাৰণে উলিয়াব যাওঁতে আমি ডি লিখিছিলোঁ এইবাৰ আমি মান্থ যিহেতু উলিয়াইছোঁ মান্থৰ শ্বৰ্টকাটটো আমি এম ইউজ কৰিম ঠিক আছে মনত ৰাখিবা মান্থৰ কাৰণে আমি শ্বৰ্টকাট এম ইউজ কৰিছোঁ এম ইউজ কৰি আমি ব্ৰেকেট ক্ল'জ কৰিলোঁ ব্ৰেকেট ক্ল'জ কৰাৰ পিছত এণ্টাৰ প্ৰেছ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰিলে ৰিজাল্ট ওলাই গ'ল ঠিক আছে কিমান মান্থ হৈছে 1981ত জন্ম হোৱা ল'ৰাজনৰ আজি মান্থ হৈছে 518 ঠিক আছে ঠিক তেনেকৈ আমি ইয়াৰটোৰ কাৰণে আমি ইকুৱেল লিখিম ডেটেড ইফ লিখিলোঁ ডেটেড ইফ লিখাৰ পিছত ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আমি কি কৰিম আকৌ ডেট অফ বাৰ্থটো চিলেক্ট কৰিম কমা দিলোঁ কমা দিয়াৰ পিছত কি কৰিম কমা দিয়াৰ পিছত আমি টুডে লিখিম টুডে লিখিলোঁ আকৌ এটা ৰেঞ্জ অ'পেন কৰি ৰেঞ্জটো ক্ল'জ কৰি দিলোঁ যিহেতু আমাৰ অলৰেডি দিয়া আছে ডেট অফ বাৰ্থটো কমা লিখিলোঁ তাৰপিছত আমি ইনভাৰ্টেড কমা দিম ইনভাৰ্টেড কমা দিয়াৰ পিছত আমি আগতে যেনেকৈ ডে মান্থৰ কাৰণে শ্বৰ্টকাট ডি এম লিখিছিলোঁ ইয়াৰ হোৱাৰ কাৰণে আমি ৱাই লিখিম ৱাই লিখি আমি ব্ৰেকেট ইনভাৰ্টেড কমা ক্ল'জ কৰিলোঁ তাৰপিছত ব্ৰেকেট ক্ল'জ কৰিলোঁ ব্ৰেকেট ক্ল'জ কৰাৰ পিছত এণ্টাৰ প্ৰেছ কৰিম এণ্টাৰ প্ৰেছ কৰাৰ লগে আমাৰ ৰিজাল্ট ওলাই গ'ল ঠিক আছে ঠিক এজন ৰাকেশ শৰ্মাৰ কি হ'ল ডে কিমান হৈছে আজিৰ দিনটোলৈকে মান্থ কিমান হৈছে ইয়াৰ কিমান হৈছে ওলাই পৰিলে ইমানখিনি তোমালোকে বুজি পালা ফৰ্মুলাকেইটা ওপৰত হাইলাইট হৈ আছে চাই ল'ব পাৰিবা ইয়াত ক্লিক কৰিলে ফৰ্মুলাত দেখিছা চব চেম থাকে অকল ৱাই মানে ইয়াৰৰ কাৰণে ৱাই হৈ যায় মান্থৰ কাৰণে এম হৈ যায় আৰু ডেৰ কাৰণে ডি হৈ যায় ঠিক আছে ঠিক তেনেকৈ আমাৰ নেক্সট কুৱেশ্যনত কি কৈছে ষ্টেটাছ এটা উলিয়াব দিছে ষ্টেটাছৰ কাৰণে আমি কুৱেশ্যনটো চাম কি কৈছে কুৱেশ্যন নম্বৰ 4 দিয়া আছে ইফ ষ্টুডেণ্ট এজ ইজ গ্ৰেটাৰ দেন 20 দেন ষ্টুডেণ্ট এডাল্ট আদাৰৱাইজ চাইল্ড ঠিক আছে যদি ষ্টুডেণ্ট 20 ইয়াৰ্ছতকৈ যদি বেছি হয় তেতিয়াহ'লে এডাল্টত পৰিব নহ'লে চাইল্ডৰ ভিতৰত পৰিব ঠিক আছে যিহেতু আদাৰৱাইজ দিয়া আছে কুৱেশ্যনটো আমাৰ শ্বৰ্ট হৈ যায় সদায় মন কৰিবা আদাৰৱাইজ দিলে আমাৰ কুৱেশ্যনটো শ্বৰ্ট হৈ যায় আৰু সদায় ৰিজাল্ট ষ্টেটাছ এইবোৰ উলিয়াবলৈ আমি সদায় ইফ ফৰ্মুলা ইউজ কৰোঁ মই ফৰ্মুলাটো লিখি দিছোঁ আমি কি ফৰ্মুলা ইউজ কৰিম ইফ মনত ৰাখিবা তাৰ কাৰণে আমি ইকুৱেল লিখিলোঁ আগতেও মই ইফ ফৰ্মুলা দেখুৱাই আহিছোঁ ইকুৱেল লিখি ইফ লিখিম ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত কি কৰিব লাগিব যদি আমি ইয়াৰ ওপৰত বেছ কৰি উলিয়াম ষ্টুডেণ্টৰ এজ কৈছে সেইকাৰণে মই ইয়াৰটো চিলেক্ট কৰিলোঁ ঠিক আছে ইয়াৰটো চিলেক্ট কৰিলোঁ
ইয়াৰটো চিলেক্ট কৰাৰ পাছত আমি গ্ৰেটাৰ দেন চাইন দিম যেটো ডাঙৰ বুলি কৈছে গ্ৰেটাৰ দেন চাইন দি পেলাই ইকুৱেল লিখিলো ইকুৱেল লিখাৰ পাছত আমি কি লিখিব লাগিব কোৱেশ্চনত দিয়া আছে 20 গ্ৰেটাৰ দেন 20 বুলি কৈছিলে কাৰণে আমি 20 লিখিম ঠিক আছে পাছত কমা দিম কমা দিয়াৰ পাছত নেক্সট আমি কোৱেশ্চন মতে যাম যেটো গ্ৰেটাৰ দেন 20 হলে আমাৰ এডাল্টৰ ভিতৰ পৰা এডাল লিখিম এডাল লিখি ইনভাৰ্ট কমা ক্লোজ কৰিলো তাৰপিছত নেক্সট কি কৰিব লাগিব আমি কমা দিম কমা দি আমি ইফ কন্ডিশন হতে আমি কমা দিয়াৰ পিছত নেক্সট আকৌ ইফ লিখো কিন্তু ইয়াত আদাৰৱাইজ দিয়া আছে আদাৰৱাইজ দিলে আমাৰ শৰ্টকাট হৈ যায় এডাল্টৰ পিছত আমি চাইল্ড লিখি দিম ইনভাৰ্টেড কমা ভিতৰত চাইল্ড লিখি ইনভাৰ্টেড কমা ক্লোজ কৰি ব্ৰেকেট ক্লোজ কৰি দিম যদি কিবা ইফৰ ফৰ্মুলাৰ ওপৰত ডাউট থাকে তেনেহলে আপুনি আমাৰ আগৰ বেসিক ভিডিও আছে কেনেকৈ আমি আদাৰৱাইজ কোন সময়ত ইউজ কৰিব লাগিব আদাৰৱাইজ ইউজ নকৰি কেনেকৈ ইউজ কৰো তোমালোকে চাব পাৰিবা এন্টাৰ প্ৰেছ কৰাৰ লগে আমাৰ ৰিজাল্ট ওলাই গ'ল ঠিক আছে যেহেতু ইয়াৰ্স 43 হৈছে আমি এডাল দিয়া আছিল এডাল ওলাই গ'ল যদি মই ডেটো শৰ্টকাট ফৰ্মুলা ইউজ কৰি কমপ্লিট কৰি চাওঁ মানটো ইউজ কৰি শৰ্টকাট ইউজ কৰি কমপ্লিট কৰি চাওঁ ইয়াৰটো চাওঁ গোটেইখিনি ওলাই পৰিলে দেখিলা তাৰপিছত নেক্সট মই যে এডাল্টৰ চাওঁ ষ্টেটাছটো কি হয় এডাল্ট হ'ব নে চাইল্ড হ'ব ইয়াৰো যদি কমপ্লিট কৰি লওঁ চিটখন দেখিলোঁ কেইজনমান চাইল্ড আছে আৰু কেইজনমান এডাল্ট আছে চাইল্ডৰ ক্ষেত্ৰত দেখিলা যেহেতু 14 ইয়াৰ্ছ হৈছে মই গ্ৰেটাৰ দেন 20 দিয়াৰ কাৰণে গ্ৰেটাৰ দেন 20 ৰ বিল'খিনি 14 ইয়াৰ্ছৰখিনি চাইল্ডত পৰিলে 19 টো চাইল্ডৰ ভিতৰত পৰিছে ঠিক আছে নেক্সট কুৱেশ্যনৰ আমি কি দিছে চাওঁ ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো দিছে হাউ মেনি ষ্টুডেণ্ট যে হাউ মেনি ষ্টুডেণ্ট বুলি কাউণ্ট বিচাৰিব দিয়ে আমি জানো কাউণ্ট কৰিব লাগে সদায় মনত ৰাখিবা কাউণ্টৰ কাৰণে আমি কাউণ্ট এই ফৰ্মুলা ইউজ কৰোঁ যেটো আমি কাউণ্ট কৰিব লাগে ফাৰ্ষ্ট লিখিম ইকুৱেল কাউণ্ট এ লিখিলোঁ ব্ৰেকেট ওপেন কৰিলোঁ নেক্সট আমাৰ নেম থকা কলমটো সিলেক্ট কৰিলোঁ আমি নেমখিনিহে সিলেক্ট কৰিম নেমৰ হেডিংখিনি সিলেক্ট নকৰোঁ নহ'লে আমাৰ এক্সাক্ট ৰিজাল্টটো নোলাব পাৰে এটা সেল বেছি কাউণ্ট কৰিব ঠিক আছে মনত ৰাখিবা ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে ওলাই গ'ল আমাৰ টোটেল 11 জন ষ্টুডেণ্ট আছে আৰু এটা কথা মন কৰিবা আমি ইয়াতে সিলেক্ট কৰাৰ লগে লগে তলতো আমাৰ দেখুৱাই দিয়ে আমাৰ কিমান সিলেকশ্যন হৈ আছে ঠিক আছে এই তলৰ বাৰডালত দেখিছা ইয়াত এভাৰেজ দেখুৱাইছে আমি এভাৰেজ ওলোৱা নাই কাৰণে কাউণ্ট কৰিছোঁ কাৰণে ইয়াত 11 জন ষ্টুডেণ্ট আছে বুলি দেখুৱাই দিছে এক্সেলত সদায় মন কৰিবা সদায় আমি যি বস্তুৱে সিলেক্ট কৰোঁ য'তে সেল সিলেক্ট কৰোঁ বা এনেকৈ লিষ্ট সিলেক্ট কৰিলোঁ আমাৰ ৰেঞ্জত কিমান সিলেক্ট হৈছে তলত আমাৰ দেখুৱাই দিব হাইলাইট হৈ থাকিব ঠিক আছে ঠিক তেনেকৈ আমাৰ নেক্সট হৈছে ষ্টুডেণ্ট সুৰেন্দ্ৰ ইজ হাউ মেনি ইয়াৰ্ছ অল্ড এটা সুৰেন্দ্ৰ ষ্টুডেণ্টজনৰ ইয়াত সুৰেন্দ্ৰৰ ডিছকাউণ্ট চাওঁ যদি সুৰেন্দ্ৰ লাষ্ট ছেকেণ্ডত আছে তেওঁৰ কিমান ইয়াৰ্ছ আছে এনেতো আমি টেবুলখনত চাই ক'ব পাৰোঁ তেওঁ 14 ইয়াৰ্ছ হৈছে বা 20 ইয়াৰ্ছ হৈছে ইয়াৰখিনি পাই চাই আমি ক'ব পাৰিম যদি ফৰ্মুলা মতে আমি উলিয়াব যাওঁ কি ফৰ্মুলা ইউজ কৰিব লাগিব তাৰ কাৰণে আমি তেনেকুৱা ধৰণৰ ফৰ্মুলা আছে ছাম ইফ যেতিয়া দুটা চেলৰ কথা কোৱা হৈছে সুৰেন্দ্ৰৰ নামটো আছে নেমৰ কলমত আৰু ইয়াৰ তাৰ এজটো হৈছে ইয়াৰ কলমত ঠিক আছে দুটা চেলৰ মাজত ইউজ কৰিবলৈ সদায় আমি ছাম ইফ ফৰ্মুলা ইউজ কৰোঁ ইকুৱেল লিখিলোঁ ইকুৱেল লিখি আমি ছাম ইফ লিখিম ছাম ইফ লিখি ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত যিহেতু আমাৰ সুৰেন্দ্ৰৰ নামটো দিয়া আছে সুৰেন্দ্ৰৰ নামটো যিটো কলমত থাকিব সেই কলমটো সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত কমা লিখিলোঁ কমা লিখাৰ পিছত আমি ইনভাৰ্টেড কমা দিম ইনভাৰ্টেড কমা কিয় দিম যিহেতু আমি স্পেচিয়েলি সুৰেন্দ্ৰৰ নামটো উলিয়াব লাগে সুৰেন্দ্ৰৰ নামটো লিখি দিম আৰু নামটো একজেক্ট সেম টেবুলত থকামতে লিখিব লাগিব ঠিক আছে তাৰপিছত ইনভাৰ্টেড কমা ক্লোজ কৰি কমা দিলোঁ কমা দিয়াৰ পিছত কি কৰিব লাগিব আমাৰ নেক্সট কি কৈছে সুৰেন্দ্ৰৰ এজটো উলিয়াব লাগে এজৰ কাৰণে আমি ইয়াৰ কলমটো সিলেক্ট কৰিম ইয়াৰ কলমটো সিলেক্ট কৰিলোঁ দেখিছা ইয়াত হাইলাইট হৈ আছে আৰু ফৰ্মুলা বাৰটো তোমালোকে চাই যাব পাৰিবা মই কি ফৰ্মুলা ইউজ কৰিছোঁ ঠিক আছে তাৰপিছত আমি ব্ৰেকেট ক্লোজ কৰিম ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিম ৰিজাল্ট ওলাই গ'ল সুৰেন্দ্ৰৰ ইয়াৰ্ছ 14 ইয়াৰ্ছ দেখিলা এইটো সুৰেন্দ্ৰৰ ইয়াৰ্ছটো হাইলাইট হৈ গ'ল চাইল্ডৰ ভিতৰত পৰিছে 14 ইয়াৰ্ছ ঠিক তেনেকৈ হাউ মেনি ষ্টুডেণ্ট এজ গ্ৰেটাৰ দেন 20 এই ইয়াৰৰ ভিতৰত আমি কলমটোৰ ওপৰত বেছ কৰি উলিয়াব লাগে গ্ৰেটাৰ দেন 20 কিমান ষ্টুডেণ্ট আছে বাছ ল'ৰা ছোৱালী আছে তাৰ কাৰণে আমি কি কৰিব সদায় জানো আমি তেনেকুৱা ফৰ্মুলা থাকিলে কাউণ্ট ইফ ইউজ কৰোঁ ইকুৱেল লিখিলোঁ কাউণ্ট ইফ লিখিম কাউণ্ট ইফ লিখিলোঁ ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আমি কি কৰিব লাগিব
এতিয়া আমাৰ ৰেঞ্জটো চিলেক্ট কৰিব লাগিব ৰেঞ্জটো আমি ইয়াৰ চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত কমা দিলোঁ কমা দি ইনভাৰ্টেড কমাৰ ভিতৰত লিখিম গ্ৰেটাৰ দেন 20 যেহেতু কণ্ডিশ্যন অকল গ্ৰেটাৰ দেন 20 কৈছে আমি গ্ৰেটাৰ দেন 20 লিখিম ইকুৱেল ইউজ নকৰোঁ ঠিক আছে কণ্ডিশ্যনটোত যি কৈ দিব আমি সেইটোৱে ইউজ কৰিম তাৰপিছত ব্ৰেকেট ক্ল'জ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰাৰ লগে আমাৰ ৰিজাল্ট লৈ গ'ল তাৰমানে 20 ইয়াৰ্ছতকৈ বেছি 8জন ল'ৰা আছে ঠিক আছে ঠিক তেনেকৈ আমি কুৱেশ্যন নম্বৰ 4টো আমি অলৰেডি কৰি দেখুৱালোঁ এই ষ্টেটাছটো উলিয়াই দেখুৱালোঁ ইফ ফৰ্মুলা ইউজ কৰি মই ইফটো লিখি দিছোঁ ঠিক লাষ্ট আছে আমাৰ কি কুৱেশ্যন নম্বৰ 5 হাউ মেনি ষ্টুডেণ্ট এজ গ্ৰেটাৰ দেন 25 আগৰটো আমাৰ এইটো অলপ কুৱেশ্যন নম্বৰ 3 লগত ছেইম খালি ইয়াত ইকুৱেল ইউজ কৰি দেখুৱাই দিছে দেখিছা হাউ মেনি ষ্টুডেণ্ট এজ ইজ গ্ৰেটাৰ দেন 25 এইটো কাৰণে আমি ছেইম আমি কাউণ্ট ইফ ফৰ্মুলা ইউজ কৰিম ইকুৱেল লিখিলোঁ কাউণ্ট ইফ লিখিম কাউণ্ট ইফ লিখিলোঁ মই ফৰ্মুলা বাৰলৈ টাইপ কৰি গৈছোঁ চোৱা কাউণ্ট ইফ লিখিলোঁ তাৰপিছত ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত কি কৰিব লাগিব যিহেতু আমি এজ ওপৰত বেছ কৰি ল'ম ইয়াৰ কলমটো চিলেক্ট কৰিম এজ কোৱাৰ কাৰণে এজৰ কলমটো চিলেক্ট কৰিম হ'ল তাৰপিছত কমা লিখিলোঁ তাৰপিছত ইনভাৰ্টেড কমাৰ ভিতৰত আমি কণ্ডিশ্যন লিখিব লাগিব কণ্ডিশ্যন কি দিছে ষ্টুডেণ্ট এজ গ্ৰেটাৰ দেন ইকুৱেল টু 25 ঠিক আছে আমি গ্ৰেটাৰ দেন লিখি ইকুৱেল লিখি 25 লিখিম তাৰপিছত আমি ইনভাৰ্টেড ক্ল'জ কৰিম তাৰপিছত ব্ৰেকেটটো ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰা গ'লে ৰিজাল্ট ওলাই গ'ল ঠিক আছে এয়া মই ইয়াত এছাইনমেণ্ট 6টোত দেখুৱালোঁ যে কেনেকৈ আমি ডেট অফ বাৰ্থ উলিয়াব পাৰোঁ এইবোৰ ফৰ্মুলা ইউজ কৰি তোমালোকৰ নিজৰ নিজৰ ডেট অফ বাৰ্থ উলিয়াই চাবা ফ্ৰেণ্ডৰ উলিয়াই চাবা কাৰ কাৰ কিমান ডে হৈছে মান্থ হৈছে ইয়েৰ হৈছে ঠিক আছে তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা